মই কইনাজনী আপোনালোকক দেখুৱাম এতিয়া ভিডিঅ'টো চাই থাকিব কোনফালে আছে কইনাজনী লাইট জ্বলিব নাই আমাৰ লালু ভাই আমাৰ বিহু টিমৰ মানে আমাৰ সদস্য হয় একে ভাল নাচনি আজি এখেতক শুভ বিবাহ হৈছে আৰু মই তেখেতক দেখা কৰিব আহিলোঁ তাতে সময়ত মইতো উপস্থিত নহ'লোঁ তথাপিও তেখেতৰ মানে শুভ বিবাহত তেখেতৰ মানে জীৱন যাতে উজ্জ্বল হৈ সুকমনা শান্তি হয় তাকে আশীৰ্বাদ এটা জনাইছোঁ আৰু আমাৰ সাংস্কৃতিক দলটো মানে যেনেকৈ আমাৰ অনুষ্ঠানটো চলি থাকিব লাগে হয় নহয় হাই গাইছ নমস্কাৰ মই প্ৰশান্ত দেউৰী আৰু মই এতিয়া আছোঁ বৰপথা দেউৰী গাঁৱত আৰু মাধৱ সিং দেউৰী ডাঙৰীয়াল ঘৰত মই আছোঁ তেখেতৰে কনিষ্ঠ পুত্ৰ আজি শুভ বিবাহ কৰিছে আমি তেখেতৰ পৰা মতামত জানিব বিচাৰিম গৈ পোৱাৰ পাছত আপোনাৰ মনৰ অনুভৱ জনাব মোৰ মনটো ভালেই লাগিছে হয় হয় মোক কনিষ্ঠ পুত্ৰ আজি আনিছে শুভ বিয়া আৰম্ভ দেশৰ পৰা প্ৰদেশৰ পৰা হয় নহয় হয় হয় মই সাপতি ধৰিছোঁ নিজৰে যি বোৱাৰী হিচাপে লোৱা হয় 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 আৰু দৰ্শকৰ কাৰণে দুপাখিমান আপুনিতো বেছ ধুনীয়া ইংলিছ কথা কয় আনন্দৰে আপোনালোক অনুৰোধ কৰোঁ দিছোঁ ঠিকেই হৈছে এনেকৈ আয়োজন কৰিলোঁ মাজক খুৱাই বিদায় দিছোঁ নাই কোনো আশা ইমান কল্পনা আছে বাস্তৱ কৈ নষ্ট কৰিব নোৱাৰিলোঁ হয় হয় মনে আমি কৰিলোঁ ঘৰখনত আজি আমাৰ মাধৱ সেন দেৱী ডাঙৰীয়াৰ কনিষ্ঠ পুত্ৰ মাধুদেৱ ভাস্কৰ দেৱী ডাঙৰীয়াৰ বিয়া পাতিছে তাই যেন মানে সেই পানীৰ লগত চলি পেলালে যেনেকৈ মিলি হৈ যায় মিলি যায় তেনেকৈ নৰমাৰি হ'লেও মানে মিলি পেলাই থাকিব পাৰিব লাগে আৰু তাৰো মানে স্বাস্থ্য মানে ভাল হৈ থাকিব লাগে বিষয়ে চিকুৱাই ধুনীয়াকৈ নাচি উঠিব লাগে ভাল নাচিব হয় গান গাড়ীয়ে মতে আৰু শহু শাহুৰ মানে শিক্ষা ল'ব পাৰিলে চিনি পাব লাগে তুমি সেই ঘৰখনত একেবাৰে মানে আকৌ সেইটোৱে টেপি যাব সেইটোৱে টেপিলে আনন্দ